যেতিয়া শিশুসকল শুবলৈ যায় আৰু দিনটোত আইতাসকলে বা অন্যই কোৱা সাধুবোৰ মনত পৰে, ডাইনীৰ সাধু মনত পৰে, পৰীৰ সাধু মনত পৰে, তেতিয়া খেলি মেলিকৈ বিভিন্ন সপোনে সিহঁতক জুমুৰি দি ধৰা দেখা যায় মানে আমি নিজে সেই ধৰণৰ অনুভৱ কৰিছিলোঁ। সেই অনুভৱক লৈ এটা গীত ৰচনা কৰা হৈছে। গীতটো ৰচনা আৰু সুৰ মোৰ নিজৰেই, চিত্ৰ মহন্ত। গীতটো গাইছোঁ। জিলিয়ে মাতিলে এনে লাগে যেন অমানিশা নামি আহে, জিলমিল তৰাৰে জিলিকা পাখিৰে এজাক পৰি হেলৰি আহে, জিলিয়ে মাতিলে এনে লাগে যেন অমানিশা নামি আহে, নীলা নীলা চকু যায়, নীলা নীলা চকু যায়, খিল খিল হাঁহিৰে শীতল পৰশেৰে, খিল খিল হাঁহিৰে শীতল পৰশেৰে গাৰ কাষেদি উৰি উৰি যায় বুকু কঁপাই, জিলিয়ে মাতিলে এনে লাগে যেন অমানিশা নামি আহে, পৰিবৰে পিখাচি হৈ নাচে, পৰিবৰে পিখাচি হৈ নাচে, অট্ট হাঁহিৰে আকাশ কঁপাই, অট্ট হাঁহিৰে আকাশ কঁপাই, ডাইনীৰ সাধুৰে মুখৰে হৃদয় ভৰি পৰে ভয়, মৰি খালি লাগে, দিনৰ সেউজী ধৰণীখনি নিশাৰ বিনিদ্ৰ পল জাগে, তন্দ্ৰামগ্ন নয়নমণি পুৱাৰ প্ৰাৰ্থনাত দুখাই, জিলিয়ে মাতিলে এনে লাগে যেন অমানিশা নামি আহে। গীতটো গাওঁতে তন্দ্ৰামগ্ন শব্দটো নিদ্ৰামগ্ন হৈ গ'ল, মেমৰিৰ পৰা গোৱাৰ কাৰণে।